নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, মিয়া নহ'লে অসমখন নচলে। মিয়া অবিহনে ৰাজ্যত কোনো কামেই নহয়, ঈদৰ দিনাই তাৰ প্ৰমাণ পোৱা গৈছে। মিয়াই যদি কাম নকৰে তেতিয়াহ'লে গোটেই অসমখন বন্ধ হৈ যায়, কিয়নো ঈদৰ দিনাই ৰাজ্যত বাছ সেৱা বন্ধ হৈ গৈছিল। অসমীয়াই কাম কমকৈ কৰে আৰু মিয়াই কাম বেছি কৰে, সেই কথাটো সঁচা। এই অকপট স্বীকাৰোক্তি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মিয়া নাথাকিলে একো কামেই নহয় অসমত, আৰু ইয়াক লৈ অসমীয়া জাতিটোৱে লাজ পাব লাগে। আজমলে কোৱা কথাটো সঁচা। আজমলে আজি অসমীয়া জাতিটোক অপমান কৰিব পৰা হ'ল। মিয়া নাথাকিলে গুৱাহাটীত একো কামেই নহয়। মিয়া সন্দৰ্ভত এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। পৰৱৰ্তী খবৰ, চৰকাৰী কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ। এতিয়াৰে পৰা প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীয়ে দুৰ্গম অঞ্চলত অতি কমেও 4-5 বছৰ সময় চাকৰি কৰিব লাগিব। এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে। ৰাজ্যবাসীক উদ্দেশ্যি লগতে আৰু 7টাকৈ বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্যিক কেবিনেটে। ৰাজ্যৰ লাখ লাখ বাগিচাৰ ছাত্ৰ ছাত্ৰীলৈ ভাল খবৰ দিলে হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে। এতিয়াৰে পৰা প্ৰতিজন চাকৰিয়ালে 3-5 বছৰ সময় দুৰ্গম অঞ্চলত চাকৰি কৰিব লাগিব। দুৰ্গম এলেকাত কাম কৰাটো প্ৰতিজন চাকৰিয়ালৰ বাবে হ'ব বাধ্যতামূলক। সুগমৰ পৰা দুৰ্গম আঁচনিৰ দ্বাৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেট বৈঠকত। লগতে এতিয়াৰে পৰা প্ৰতি সপ্তাহত 3 দিনকৈ শিক্ষাৰ্থীসকলক দিব লাগিব কণী, আৰু পিছপৰা ছাত্ৰ ছাত্ৰীৰ বাবে বিদ্যালয় আৰু কলেজত আসনৰ সংখ্যা বৃদ্ধি কৰা হৈছে। 15%ৰ পৰা 27%লৈকে বৃদ্ধি কৰা হৈছে আসনৰ সংখ্যা। অন্যান্য পিছপৰা ছাত্ৰ ছাত্ৰীৰ বাবে সংৰক্ষণৰ আসনৰ সংখ্যা 15-27%লৈকে বৃদ্ধি কৰা হৈছে। বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ত বৃদ্ধি কৰা হৈছে এই সংৰক্ষণ। 6 জনগোষ্ঠীৰ কাৰণে 27%ৰ ভিতৰত ৰাজ্যৰ আটাইকেইখন বিশ্ববিদ্যালয়ত আসন সংৰক্ষণ কৰা হ'ব। শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে। আৰু লগতে আসাম ৰোড মেপ নেটৱৰ্কৰ দ্বাৰা ৰাজ্যত পথ নিৰ্মাণৰ পৰিকল্পনা অসম চৰকাৰৰ। মুঠ 18,421 কিলোমিটাৰ পথ অন্তৰ্ভুক্ত কৰাৰ পৰিকল্পনা কৰা হৈছে ৰাজ্যিক কেবিনেট বৈঠকত। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা SI জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তক লৈ ডাঙৰ খবৰ। জুনমণি ৰাভাক হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰা আৰক্ষী কনিষ্টেবল অনিল ভূঞাক এইবাৰ জেৰা চলালে CBI-এ। SI জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ তদন্ত অব্যাহত আছে। CBI-এ অব্যাহত ৰাখিছে এই ঘটনাৰ তদন্ত। CBI-এ পুনৰ জেৰা চলালে আৰক্ষী কনিষ্টেবল অনিল ভূঞাক। নগাঁও সদৰ থানাৰ গাড়ী চালক ভূঞাক পুৱাৰে পৰা জেৰা অব্যাহত ৰাখিছে CBI-এ। উল্লেখযোগ্য যে ভাইৰেল অডিঅ' সন্দৰ্ভত জেৰা চলাইছে CBI-এ। জুনমণি ৰাভাক নগাঁও আৰক্ষীয়ে হত্যা কৰাৰ অভিযোগ তুলিছিল এইগৰাকী ভূঞাই, আৰু নগাঁও আৱৰ্ত ভৱনত বৰ্তমানেও ভূঞাক জেৰা চলাই আছে তদন্তকাৰী দলটোৱে। উল্লেখযোগ্য যে SI জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে ভাইৰেল হৈছিল অনিল ভূঞাৰ এটা অডিঅ' ক্লিপ, আৰু এই অডিঅ' ক্লিপত জুনমণি ৰাভাক হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছিল আৰক্ষী কনিষ্টেবল অনিল ভূঞাই। অনিল ভূঞাৰ এই অডিঅ' ক্লিপ ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত। অনিল ভূঞাই এই অডিঅ' ক্লিপটো নিজৰ বুলি স্বীকাৰ কৰিছিল আৰক্ষীৰ আগত, আৰু এই ঘটনা সন্দৰ্ভত আজি পুনৰ অনিল ভূঞাক জেৰা কৰিছে CBI-এ। বৰ্তমান জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত CBI-এ চলাই আছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীলৈ ভাল খবৰ। ৰাজ্যৰ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ। অহা বছৰৰ ভিতৰত
রাজ্যৰ ছয় লাখ পৰিয়ালক ঘৰ দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। আজি এই বৃহৎ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ লাখ লাখ পৰিয়াললৈ চৰকাৰী ঘৰ প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। 15 ফেব্ৰুৱাৰীৰ ভিতৰত ছয় লাখ পৰিয়ালে পাব চৰকাৰী ঘৰ। মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত ৰাজ্যৰ 1 লাখ পৰিয়ালক চৰকাৰী ঘৰ প্ৰদান কৰা হ'ব। 26ৰ আগত আমি আমাৰ সপোন পূৰণ কৰিম, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা। পৰৱৰ্তী খবৰ, শান্তিৰ দিশত আৰু এখোজ আগবাঢ়িল অসম। পুনৰ মূলসুঁতিলৈ ঘূৰি আহিব ৰাজ্যৰ আন এটা উগ্ৰপন্থী সংগঠন। আৰু ইতিমধ্যে যোৰহাটত অস্ত্ৰ শস্ত্ৰসহ ম্যানমাৰৰ পৰা আহি বাহৰ পাতিছে 30জনতকৈ অধিক সদস্য থকা এটা উগ্ৰপন্থীৰ দল। ম্যানমাৰৰ পৰা আহি আশ্ৰয় লৈছে গোপন স্থানত। যোৰহাটত এটা আদিবাসী উগ্ৰপন্থী সংগঠনৰ সদস্যই বাহৰ পাতিছে। ম্যানমাৰৰ পৰা অহা 30জনতকৈ অধিক উগ্ৰপন্থী সদস্যই যোৰহাটত অস্ত্ৰ শস্ত্ৰসহ বাহৰ পাতি আছে বুলি জানিব পৰা গৈছে। এই আদিবাসী উগ্ৰপন্থী সংগঠনৰ সদস্যসকলক যোৰহাটৰ এক গোপন স্থানত নিৰাপত্তা বাহিনীয়ে ৰাখিছে। আদিবাসী পিপলছ লিবাৰেশ্যন আৰ্মি চমুকৈ আপলাৰ প্ৰায় 37গৰাকী সদস্য ম্যানমাৰৰ পৰা ভাৰতৰ মূল সুঁতিলৈ আহিবলৈ চেষ্টা অব্যাহত ৰাখিছিল। আৰু অব্যাহত নিৰাপত্তা বাহিনীৰ সহায়ত এই সদস্যসকল অস্ত্ৰ শস্ত্ৰসহ যোৰহাটত উপস্থিত হৈছেহি। জানিব পৰা মতে উগ্ৰপন্থী সংগঠন আপলাৰ সেনাধ্যক্ষ চাহিল মুণ্ডাই এই সদস্যসকলক চিনাক্ত কৰাৰ পিছতে আনুষ্ঠানিকভাৱে আপলাৰ সদস্যসকলে আত্মসমৰ্পণ কৰিব। বৃহস্পতিবাৰে আপলাৰ সেনাধ্যক্ষ চাহিল মুণ্ডাসহ কেইবাজনীও এটা দল নিৰাপত্তা বাহিনীয়ে আপলাৰ সদস্যসকলক ৰখা ঠাইলৈ আহি যাৱতীয় কামসমূহ সম্পন্ন কৰিব। আৰু ইয়াৰ পিছতে এই বৃহৎ সংখ্যক আদিবাসী উগ্ৰপন্থী সদস্যই মূল সুঁতিলৈ উভতি আহিব বুলি ইতিমধ্যে খবৰ প্ৰকাশ পাইছে। মন কৰিবলগীয়া যে ইয়াৰ পূৰ্বে আপলাৰ শীৰ্ষ বিষয়ববীয়াসহ এটা বৃহৎ গোটে আত্মসমৰ্পণ কৰিছিল। আনলাৰ পৰা ফাটি গৈ আপলা নামৰ নতুন উগ্ৰপন্থী সংগঠনটোৰ সৃষ্টি হৈছিল। আৰু এই নতুন উগ্ৰপন্থী সংগঠনটোৱেও এতিয়া আত্মসমৰ্পণ কৰিব। পৰৱৰ্তী খবৰ, কাউণ্টডাউন আৰম্ভ। কাইলৈ অৰ্থাৎ 14 জুলাই তাৰিখে চন্দ্ৰলৈ যাব চন্দ্ৰযান 3। ইতিহাসৰ পৃষ্ঠাত নাম লিখিবলৈ সাজু হৈছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে। আৰু চন্দ্ৰযান 3 উৎক্ষেপণ নিয়ন্ত্ৰণৰ দায়িত্বত আছে অসম সন্তান স্বয়ং দত্ত। চন্দ্ৰযান 3 উৎক্ষেপণৰ বাবে আৰম্ভ হ'ল কাউণ্টডাউন। ইতিহাসৰ পৃষ্ঠাত নাম লিখিবলৈ সাজু হৈছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে। 14 জুলাইত অৰ্থাৎ কাইলৈ জোনবাইৰ দেশলৈ যাত্ৰা কৰিব চন্দ্ৰযান 3ে। শ্ৰীহৰিকোটাৰ সতীশ ধন মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হ'ব এই চন্দ্ৰযান 3। আৰু ইতিমধ্যে সমাপ্ত হৈছে চন্দ্ৰযান 3ৰ লঞ্চ ৰিহাৰ্চেলৰ কাম। বিয়লি 2:35 চন্দ্ৰযান 3 উৎক্ষেপণ কৰিব ইছৰোৱে। প্ৰস্তুতি সম্পূৰ্ণ হৈছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৰ। চন্দ্ৰযান 3 উৎক্ষেপণ নিয়ন্ত্ৰণৰ দায়িত্বত আছে অসম সন্তান স্বয়ং দত্ত। আৰু চন্দ্ৰযান 3ৰ উপ প্ৰকল্পৰ সঞ্চালকলৰ গুৰু দায়িত্বত আছে এইগৰাকী অসম সন্তান স্বয়ং দত্ত, তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ স্বয়ং দত্ত। আৰু চন্দ্ৰযান 3ে জোনবাইৰ বুকুলৈ গৈ চলাব বিভিন্ন পৰীক্ষা নিৰীক্ষা। চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিয়েই চন্দ্ৰৰ ছবি প্ৰেৰণ কৰিব ইছৰোলৈ। চন্দ্ৰযান 3 লেণ্ডাৰৰ নাম ৰখা হৈছে বিক্ৰম। আৰু এইবাৰ চন্দ্ৰযান 3ত নাই কোনো অবিতাৰ। লঞ্চ ভেহিকেল GSLV মাৰ্কেৰে উৎক্ষেপণ কৰিব চন্দ্ৰযান 3। চন্দ্ৰযান 3ৰ সৰ্বমুঠ বাজেট 615 কোটি টকা ধাৰ্য কৰা হৈছে। ইছৰোৰ বিজ্ঞানী দলে চন্দ্ৰযান 3ৰ সফল উৎক্ষেপণৰ বাবে মন্দিৰত ইতিমধ্যে প্ৰাৰ্থনা আগবঢ়াইছে। অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি ভেংকটা চালাপতি মন্দিৰত আগবঢ়াইছে প্ৰাৰ্থনা। এয়া চন্দ্ৰযান 3। চন্দ্ৰলৈ আমাৰ এক অভিযান, কাইলৈ আমাৰ উৎক্ষেপণ আছে। চন্দ্ৰযান 3 সন্দৰ্ভত এই মন্তব্য কৰে ইছৰোৰ বিজ্ঞানীয়ে।
পৰৱৰ্তী খবৰ। আজি দুদিনীয়া ভ্ৰমণসূচীৰে ফ্ৰান্সলৈ যাব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বেলিষ্ট দিৱসৰ পেৰেডত বাজিব সাৰে জাহাজ আচ্ছা অংশ ল'ব ভাৰতীয় লোকে। বৃহস্পতিবাৰৰ পৰা দুদিনীয়া ভ্ৰমণসূচীৰে ফ্ৰান্সত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু এই ভ্ৰমণৰ সময়ছোৱাত মোদীয়ে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব। এই বৈঠকত আইএনএছ বিক্ৰান্তৰ বাবে 26খন ৰাফেল যুঁজাৰু বিমানৰ ক্ষেত্ৰত ভাৰত আৰু ফ্ৰান্সৰ মাজত চুক্তি স্বাক্ষৰ হোৱাৰ সম্ভাৱনা আছে। লগতে মেক ইন ইণ্ডিয়া কাৰ্যসূচীৰ অধীনত মাজাগাঁও ডকয়াৰ্ডছ লিমিটেডত কালভেৰি শ্ৰেণীৰ আৰু 3খন ছাবমেৰিন ফ্ৰান্সৰ সহযোগত নিৰ্মাণৰ চুক্তিত স্বাক্ষৰ হ'ব। ভাৰত আৰু ফ্ৰান্সৰ অংশীদাৰিত্বৰ 25 বছৰ পূৰ্ণ হোৱাৰ উপলক্ষে দুয়ো দেশৰ মাজত কেইবাটাও বিষয়ত আলোচনা হোৱাৰ সম্ভাৱনা আছে। বেষ্টিল দিৱসৰ দিনাই মোদীৰ সন্মানাৰ্থে ৰাষ্ট্ৰপতি মেক্ৰনে বিশ্ববিখ্যাত লবৰ মিউজিয়ামত আয়োজন কৰিছে চৰকাৰী ভোজমেলৰ আৰু 14 জুলাইৰ দিনা এই দিৱসৰ পেৰেডত ভাৰতীয় সেনাৰ 3 বাহিনীয়ে অংশ ল'ব। ভাৰতীয় 276গৰাকী কেডেটে সাৰে জাহাজে আচ্ছাৰ তালে তালে পেৰেডত অংশগ্ৰহণ কৰিব।